বৰপেটাত বিদ্যালয়লৈ অহা ছাত্ৰ সন্ধানহীন। সন্ধানহীন ছাত্ৰজন সোনু বাস্পৰ, বৰপেটা মেটুৱাকুচি হৰিজন কলনীত ঘৰ ছাত্ৰজনৰ। 15 বছৰ বয়সীয়া সোনু বাস্পৰ বৰপেটা বিদ্যাপীঠৰ 9ম শ্ৰেণীৰ ছাত্ৰ। বৃহস্পতিবাৰে পুৱা বিদ্যালয়লৈ অহাৰ পাছৰ পৰাই সন্ধান নাই কিশোৰজনৰ। সন্ধানহীন হোৱাৰ সময়ত বিদ্যালয়ৰ গণবয়স হিচাপে বগা চাৰ্ট আৰু নীলা লংপেণ্ট পৰিহিত আছে ছাত্ৰজন। ইপিনে ছাত্ৰজন বৃহস্পতিবাৰে বিদ্যালয়ত উপস্থিত নাছিল বুলি জানিব পৰা গৈছে। পিতৃহীন একমাত্ৰ সন্তানজন কলৈ গ'ল, কি হ'ল তাক লৈ পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। ইতিমধ্যে ঘটনা সম্পৰ্কে বৰপেটা সদৰ থানাক অৱগত কৰা হৈছে। ছাত্ৰজনক কোনো সম্ভেদ পালে 6000575462 নম্বৰত যোগাযোগ কৰিবলৈ ৰাইজলৈ আহ্বান জনাইছে মাতৃয়ে। বৰপেটাৰ পৰা মুকুতা ওজা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।